হরে কৃষ্ণ কামদা অর্থাৎ প্রত্যেক কামনার পূর্ণ করোতা আর সেয়া হয়েছে চৌধ মাহর শুক্লপক্ষত সমাগত হওয়া কামদা একাদশী আর এই কামদা একাদশীর ব্রত আমি এইবার দ্বাদশী তিথির দিনা অর্থাৎ ন এপ্রিল বুধবারে পালন কৰিম কিছু কিছু ঠাইত অবশ্যই মঙ্গলবার পালন করব কিন্তু আমি অসমবাসীয়ে এই ব্ৰত বুধবাৰে পালন কৰিব লাগিব নাৰদপুৰাণত বশিষ্ঠমুনিৰ দ্বাৰা কোৱা হৈছে যে গংগা গয়া কাশী পুষ্ক কুৰুক্ষেত্ৰ ৰেৱা বেদিকা যমুনা তথা চন্দ্ৰভাগাৰ ভিতৰত একোৱেই ভগৱান হলীৰ দিৱস একাদশীৰ সমান নহয় হেৰাজন যদি কোনো ব্যক্তিয়ে অজানিতেও একাদশী পালন কৰে তেতিয়া তেওঁৰ সমস্ত পাপ তৎক্ষণাত জ্বলি ভস্ম হৈ পৰে আৰু তেওঁ অতি সহজতে আধ্যাত্মিক লোক প্ৰাপ্তি কৰে তেন্তে আহক চ'ত মাহৰ শুক্লপক্ষত সমাগত হোৱা এই কামদা একাদশীত ইয়াৰ বিশেষ কথা তথা মহিমা শ্ৰৱণ কৰোঁ শাস্ত্ৰত উল্লেখ আছে যে এই ব্ৰত পালন কৰিলে সমস্ত পাপ নষ্ট হৈ পৰে তথা ব্ৰত পালন কৰোঁ তাৰ সন্তানৰ প্ৰাপ্তি হয় হয় এই একাদশী পালন কৰিলে তথা ইয়াৰ কথা শ্ৰৱণ কৰিলে মনুষ্যৰ সমস্ত মনোবাঞ্চিত ফলপ্ৰাপ্তিটো হয়েই আৰু ইয়াৰ লগতে যি দম্পত্তিয়ে সন্তানৰ প্ৰাপ্তি কৰিব খোজে এই একাদশী সম্পূৰ্ণ শ্ৰদ্ধা তথা নিষ্ঠাপূৰ্বক পালন কৰিলে তেওঁলোকে এক সুযোগ্য সন্তানৰ প্ৰাপ্তিও কৰিব পাৰে এই বৈদিক ব্ৰত কথাবোৰৰ বিষয়ে এই বুলিও কোৱা হয় যে ইয়াৰ সম্পূৰ্ণ ফল এই কথা পূৰ্ণৰূপে শ্ৰৱণ অথবা পঠন কৰিলেহে প্ৰাপ্তি ঘটে আধৰুৱা কৰিলে কিন্তু কোনো কাৰ্য সফল নহয় তেন্তে আহক এতিয়া আমি কামদা একাদশীৰ ব্রত কথা শ্রবণ করো এই মহিমা মণ্ডিত বৰ্ণনা বর্ণনা বৰাহ উল্লেখ আছে এ সময়ত যুধিষ্ঠির মহারাজে ভগৱান শ্রীকৃষ্ণক জিজ্ঞাসা মোৰ হে স্বীকাৰ কৰক আৰু কৃপা কৰি আপুনি মোক চৌধ মাহৰ শুক্লপক্ষত সমাগত হোৱা একাদশীৰ বিষয়ে কওক এই একাদশীৰ নাম কি আৰু ইয়াৰ মহাত্মই বা কি এই ব্ৰত পালন কৰাৰ বিধিৰ বিষয়েও মোক জনাবচোন প্ৰভু যুধিষ্ঠিৰ মহাৰাজৰ কথা শুনি ভগৱানে উত্তৰ দি ক'লে সেই প্ৰিয় যুধিষ্ঠিৰ মহাৰাজ এসময়ৰ কথা আছিল যেতিয়া প্ৰভু শ্ৰীৰামচন্দ্ৰৰ পিতামহ মহাৰাজ দিলীপে নিজৰ গুৰু বৈশিষ্ট্য ঋষিক ঠিক এই একে প্ৰশ্নকে জিজ্ঞাসা কৰিছিল সেই সময়ত তেওঁ যিক বৰ্ণনা কৰি গৈছিল সেয়াকে মই এতিয়া ক'বলৈ লৈছোঁ আপুনি ধ্যানপূৰ্বক শ্ৰৱণ কৰক বহু বছৰৰ পূৰ্বে ৰত্নপুৰ নামৰ গন্ধৰ্ব তথা কিন্নৰসকলৰ এখন সুন্দৰ ৰাজ্য আছিল তাত সুন্দৰীক নামৰ এজন ৰজাই শাসন কৰিছিল গন্ধৰ্ব তথা কিন্নৰসকলৰ এই সুন্দৰ ৰাজ্য স্বৰ্ণ তথা অতি মূল্যৱান ৰত্নেৰে সুশোভিত আছিল চাৰিও দিশে সুখ সমৃদ্ধি তথা প্ৰসন্নতাৰে পৰিপূৰ্ণ আছিল এই ৰাজ্য আৰু এই ৰাজ্যতে ললিত নামৰ এজন গন্ধৰ্বই তেওঁৰ পত্নী ললিতাৰ সৈতে বাস কৰিছিল ললিতা আছিল খুব দক্ষতাযুক্ত এগৰাকী বিশেষ নৰ্টকী তেওঁলোকৰ দুয়োৰে মাজৰ সম্পৰ্ক খুব মিঠা আছিল গৃহতো তেওঁলোকৰ সকলো ধৰণৰ সু সম্পত্তি আছিল আৰু তেওঁলোকৰ সম্পৰ্ক ইমান গভীৰ আছিল যে দুয়ো একক্ষণো ইজনে সিজনৰ অবিহনে কটাবই নোৱাৰিছিল এবাৰ ৰজা পুণ্ডৰীকৰ সভাত সকলো গন্ধৰ্বৰ দ্বাৰা গায়ন তথা নৃত্যৰ কাৰ্যক্ৰম অনুষ্ঠিত হৈ আছিল সেই সভাত গন্ধৰ্ব ললিতো আছিল কিন্তু তেওঁৰ পত্নী তাত উপস্থিত নথকা বাবে বাৰে বাৰে নিজৰ পত্নীৰ কথা স্মৰণ কৰি তেওঁৰ মন স্বাভাৱিকতে অলপ বিচলিত হৈ আছিল তাৰ পৰিণতিত তেওঁৰ স্বৰৰ ভংগ হৈ পৰিল আৰু সেই সময়তে সেই ৰাজ্যৰ দৰবাৰত এটা অতি ঈৰ্ঘালু সৰ্প যাৰ নাম আছিল কাৰ কোট তাৰ ললিতৰ নৃত্য তথা সংগীতত হোৱা এই বিসংগতি ধৰা পৰাত লগালগ সি ৰজাক সেই কথা জনাই দিলে ৰজাই এই কথাৰ ভূ পাই অত্যন্ত ক্ৰোধিত হৈ পৰিল আৰু এই কথাটো তেওঁ নিজৰ এক অপমান বুলি গণ্য কৰিলে আনফালে গন্ধৰ্ব ললিত তেতিয়াও নিজৰ পত্নীৰ বিচাৰতি মগ্ন হৈ আছিল সেইবাবে তেওঁ নিজৰ কৰ্তব্যৰ পৰা চুত হৈ পৰিল এই কথাত ক্ৰোধিত হোৱা ৰজাই ললিত গন্ধৰ্বক অভিশাত দি ক'লে সেই মূৰ্খ নিজৰ স্ত্ৰীৰ প্ৰতি থকা কাম আশক্তিৰ বাবে তুমি মৃত্যুসভাত বিসংগতিৰ সৃষ্টি কৰিছা সেইবাবে যোৱা মই তোমাক নৰভক্ষক হৈ পৰাৰ অভিশাপ প্ৰদান কৰিছোঁ আৰু ৰজাৰ দ্বাৰা এইদৰে অভিশাপ প্ৰাপ্তি হোৱাৰ লগে লগেই ললিত গন্ধৰ্ব এটা ভয়াৱহ নৰভক্ষীলৈ পৰিৱৰ্তিত হৈ পৰিল তাৰ বাহু আঠ মাইল দীঘল মোকখন এটা বিশাল গুহাৰ দৰে দুচকু সূৰ্য তথা চন্দ্ৰৰ দৰে ভয়াৱহ হৈ পৰিল তাৰ নখবোৰ পৃথিৱীৰ বিশাল গাঁতবোৰৰ সদৃশ গৰ্দান পৰ্বতৰ সদৃশ তথা শৰীৰ চৌষষ্ঠি মাইল বহল হৈ পৰিল আৰু সেইদৰে নৰভক্ষীৰ ৰূপত ললিত গন্ধৰ্বই বহু যাতনা ভুগিবলৈ ধৰিলে তেওঁৰ পত্নী ললিতাই এই খবৰ পাই নিজৰ স্বামীৰ এনে ভয়াৱহ স্বৰূপ দেখা পাই শোকত বিহ্বল হৈ পৰিল নিজৰ প্ৰতিব্ৰতা ধৰ্ম ৰক্ষা কৰি এতিয়া ললিতায়ো নিজৰ স্বামীৰ সৈতে জংঘলত অতি দুখে কষ্টেৰে বিচৰণ কৰি ফুৰিবলৈ ধৰিলে এইদৰে বনৰ মাজত ঘূৰি ফুৰোঁতে এবাৰ ললিতাই মহান ঋষি শৃংগীৰ আশ্ৰম দেখা পায় তৎক্ষণাত সেই আশ্ৰম পালেগৈ আৰু তাত গৈ তাই ঋষি শৃংগীক প্ৰণাম জনালে ললিতাক দেখা পাই আশীৰ্বাদ প্ৰদান কৰি ঋষি শৃংগী এটাইক সুধিলে সি দেৱী তুমি কোন তোমাৰ পিতৃ কোন ইয়াত এইদৰে তুমি জংঘলত কি কৰিছা ঋষিৰ বচন শুনি ললিতাই ক'লে হেই ঋষিবৰ মই হৈছোঁ মহান গন্ধৰ্ব বৃন্দাবনৰ পুত্ৰী মোৰ স্বামী গন্ধৰ্ব ললিতক ৰজা পুণ্ডৰীকে অভিশাপ প্ৰদান কৰিলে ইয়াৰ ফলস্বৰূপে তেওঁ নৰভক্ষী ৰাক্ষস হৈ পৰিল তেওঁৰ এই কষ্ট দেখা পাই মই অত্যন্ত দুখী হৈ পৰিছোঁ সেই ঋষিবৰ এনে কোনো উপায় প্ৰদান কৰকচোন যাৰ ফলত মোৰ স্বামী এই ৰাক্ষসজনীৰ পৰা মুক্তি লাভ কৰিব পাৰে যাতে ললিতাৰ এই কাঠৰ প্ৰাৰ্থনা শুনি ঋষি শৃংগীয়ে ক'লে সেই গন্ধৰ্ব কন্যা কেইদিনমানৰ পিছতেই চ'ত মাহৰ শুক্লপক্ষত কামদা একাদশী সমাগত হ'ব তুমি এই ব্ৰত শ্ৰদ্ধা তথা কঠোৰভাৱে পালন কৰা আৰু ইয়াৰ পৰা প্ৰাপ্তি হোৱা পুণ্য ফল নিজৰ স্বামীক অৰ্পণ কৰা ইয়াৰ দ্বাৰা অৱশ্যেই তেওঁ সেই ৰাক্ষসজনীৰ পৰা মুক্ত হৈ পৰিব যিহেতু এই ব্ৰতে সমস্ত ইচ্ছাৰে পূৰণ কৰে ঋষিৰ এনে বচন শুনি সান্তনা প্ৰাপ্তি কৰা ললিতাই শ্ৰদ্ধা তথা নিষ্ঠা সহকাৰে কামতা একাদশী ব্ৰত পালন কৰিলে আৰু দ্বাদশীৰ দিনা ভগৱান বসুদেৱ তথা ব্ৰাহ্মণৰ সন্মুখত তেওঁ ক'লে হে প্ৰভু মই মোৰ স্বামীক এই ভয়াৱহ অভিশাপৰ পৰা মুক্তি প্ৰদান কৰিবৰ নিমিত্তে এই ব্ৰত শ্ৰদ্ধা তথা নিয়ম অনুসৰি কঠোৰভাৱে পালন কৰিছোঁ কৃপা কৰি আপোনালোকে মোক আশীৰ্বাদ প্ৰদান কৰক যাতে এই ব্ৰতৰ প্ৰভাৱত মোৰ স্বামী সাপমুক্ত হৈ পৰে ললিতাই এই বচন কোৱাৰ লগে লগেই এক চমৎকাৰ হ'ল নৰভক্ষী ৰূপত থকা তাইৰ স্বামীয়ে সেইজনী ত্যাগ কৰি তৎক্ষণাত পুনৰ গন্ধৰ্বৰ সুন্দৰ শৰীৰ ধাৰণ কৰিলে তাৰপিছত তেওঁলোক দুয়োৱে ভগৱানক প্ৰাৰ্থনা জনাই ব্ৰতৰ সমাপন কৰিলে আৰু তাৰপিছত তেওঁলোক দুয়ো অতি আনন্দ মনেৰে নিজৰ ৰাজ্যলৈ ঘূৰি গ'ল এই কথাৰ সমাপন কৰি ভগৱান শ্ৰীকৃষ্ণই ক'লে সেই যুধিষ্ঠিৰ মহাৰাজ এই ব্ৰত ইমান পবিত্ৰ যে যি ব্যক্তিয়ে এই অদ্ভুত কথাৰ আনকি শ্ৰৱণো কৰে তেওঁ ব্ৰহ্মহত্যাৰ পাপ তথা আখুৰিক সাপৰ পৰাও মুক্ত হৈ পৰিব এই তিনিওলোকতে সমস্ত জীৱৰ বাবে ইয়াতকৈ অধিক শ্ৰেষ্ঠ আৰু একো নাই এয়া আছিল কামাডা একাদশী তিথিৰ মহাত্মা বৰ্ণনা কৰা পৌৰাণিক কথা এতিয়া আমি আলোচনা কৰোঁ এই একাদশী ব্ৰত পালন কৰাৰ ব্ৰত বিধি কি সাধাৰণতে মানুহৰ মাজত এই বিশ্বাস থাকে যে একাদশীৰ দিনা কেৱল উপবাস কৰাৰেই মহত্ব আছে কিন্তু প্ৰকৃততে এনে নহয় একাদশী হৈছে ভগৱান শ্ৰীকৃষ্ণৰ অত্যন্ত প্ৰিয় দিন আৰু এই দিনটোত একাদশী ব্ৰতৰ সৈতে ভগৱানৰ দিব্য নামৰ উচ্চাৰণ কৰাৰ অত্যন্ত মহত্ব আছে এতিয়া আমি ভাবিব পাৰোঁ যে ভগৱানৰ দেখোন বহুত নাম আছে আমিনো কি নাম লোৱা উচিত সেইভাবে কলিযুগর অবতার ভগবান শ্রী চৈতন্য মহাপ্রভুয়ে আমার এই কার্য অত্যন্ত সরল করে গৈছে একাদশীর দিন আমি কেবল এটাই সরল মন্ত্র উচ্চারণ লাগে আর এই মহামন্ত্র হয়েছে হরে কৃষ্ণ হরে কৃষ্ণ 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 হরে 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 রাম, হরে রাম, রাম রাম, হরে হরে এই মহামন্ত্ৰ কলিযুগৰ জীৱৰ উদ্ধাৰ কৰোতা হয় সেইবাবে একাদশীৰ দিনা এই মহামন্ত্ৰৰ যিমান পাৰি সিমান মালাত জপ কৰা উচিত একাদশীৰ দিনা কোনো ধৰণৰ অন্ন গ্ৰহণ কৰা উচিত নহয় সেয়া দাইল চাউল ঘেঁহু অথবা বাজেৰাই নহওক কিয় আৰু আমি প্ৰয়াস কৰা উচিত পৰিয়ালৰ সকলোৱেই মিলিজাতে এই একাদশীব্ৰত পালন কৰোঁ যদি সেয়া সম্ভৱ নহয় তেন্তে অন্তত এই দিনটোত অন্নত্যাগ কৰা উচিত ইয়াৰ বিকল্পত আমি সুস্বাদুযুক্ত অনেক প্ৰকাৰৰ একাদশী প্ৰসাদ অথবা ব্যঞ্জন ৰন্ধন কৰিব পাৰোঁ সেয়া ভগৱানক ভোগ নিবেদন কৰি পৰিয়ালৰ সকলো সদস্যকে পৰিৱেশন কৰিব পাৰোঁ একাদশীৰ দিনা পুৱা ব্ৰহ্ম মুহূৰ্ততে উঠি নিজৰ নিত্য কৰ্মৰ পৰা নিবৃত্ত হৈ ভগৱানৰ মংগল আৰতি নিজৰ গৃহত অথবা অনলাইন হ'লেও দৰ্শন কৰাৰ প্ৰয়াস কৰা উচিত তুলসী দেৱীক জল অৰ্পণ কৰি তেওঁৰ চাৰিবাৰ প্ৰদক্ষিণ কৰা উচিত ঘৰত সন্ধ্যা সময়ত কীৰ্তন কৰিব পাৰোঁ এইদৰে একাদশীৰ দিনা সম্পূৰ্ণ সময় হৰি ভজন তথা ভগৱানৰ মহামন্ত্ৰৰ নাম উচ্চাৰণ কৰাতেই ব্যতীত কৰিবলৈ প্ৰয়াস কৰা উচিত আৰু দ্বিতীয় দিনা পুৱা পাৰণৰ সময়ত যিকোনো অন্নপ্ৰসাদ গ্ৰহণ কৰি আমি একাদশীব্ৰত ভংগ কৰিব পাৰোঁ পাৰণৰ পূৰ্বে ব্ৰাহ্মণ তথা বৈষ্ণৱসকলক দান কৰিব পাৰোঁ এয়াই আছিল কামতা একাদশীৰ সম্পূৰ্ণ কথা এই একাদশী কথাক নিজৰ বন্ধুবৰ্গ পৰিয়ালৰ সদস্যৰ সৈতে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও কামতা একাদশী ব্ৰত কথা শ্ৰৱণ কৰাৰ পুণ্যফল প্ৰাপ্তি কৰিব পাৰে তেন্তে আহক সমস্ত কামনাৰ পূৰ্ণ কৰোতা এই পবিত্ৰ কামতা একাদশীৰ নিষ্ঠা তথা শ্ৰদ্ধাপূৰ্বক পালন কৰোঁ তথা শ্রীকৃষ্ণর চৰণ কমলত এটাই কামনা প্ৰস্তুত কৰোঁ যাতে নিজৰ শুদ্ধ প্রেমভক্তি আমার প্রদান করে যেন ধন্যবাদ হৰি কৃষ্ণ